কাজিৰঙাৰ পৰা মানাহলৈ দুই গড় স্থানান্তৰ কৰাৰ ব্যৱস্থাক লৈ এতিয়া সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন। লগতে সৰব হৈ পৰিছে কাজিৰঙা ডেভেলপমেণ্ট এণ্ড জীপ ছাফাৰী এছ'চিয়েচন। কাজিৰঙাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কাজিৰঙা ডেভেলপমেণ্ট এণ্ড জীপ ছাফাৰী এছ'চিয়েচনৰ লগতে স্থানীয় ৰাইজৰ উপস্থিতিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক বদলিকৰণৰ দাবীত অৱস্থান ধৰ্মঘট। বনসঞ্চালকৰ পত্নীয়ে যি অবৈধভাৱে গৈ যেনেকৈ কাজিৰঙা হেৰিটেজ নেশ্যনেল পাৰ্কৰ ভিতৰত সোমাই ৰাতি প্ৰৱেশ কৰি টৰ্চ লাইটৰ পোহৰত সূক্ষ্মভাৱে বিচৰণ কৰি থকা জীৱক মানে অপকাৰ কৰিছে বুলি আমি অনুভৱ কৰিছোঁ আৰু সেইকাৰণেই বন আইন উলংঘা কৰাৰ ক্ষেত্ৰত আজি আজি জীপ ছাফাৰী সন্থাই ইয়াত অৱস্থান ধৰ্মঘট কৰিবলৈ বাধ্য হৈ পৰিছে। যদি অতি শীঘ্ৰে যদি এই বনসঞ্চালক বিষয়াক যদি বহিষ্কাৰ ইয়াৰ পৰা যদি বহিষ্কাৰ নকৰে তেতিয়াহ'লে ইয়াতকৈ আৰু উত্তপ্তভাৱে আন্দোলন কৰিবলৈ জীপ ছাফাৰী সন্থা প্ৰস্তুত হ'ব। সম্পূৰ্ণভাৱে এইটো মইমতালি তেওঁলোকে প্ৰকাশ কৰাইছে আৰু তেওঁলোকৰ মতে এই গোটেই কামখিনি যেন ক্ষমতা হ'ব তেওঁলোকে ভাবি লৈছে। লগতে কওঁ যি জীৱ জন্তু ইয়াত কাজিৰঙাৰ পৰা নি মানাহ অভয়াৰণ্যলৈ হওক বা য'লৈকে হওক তেওঁলোকে নিছে এইটো আমি বহুদিনৰ পৰা আমি লক্ষ্য কৰি আছোঁ আৰু দেখিবলৈ পাইছোঁ। কিন্তু সেই জীৱ যদি নি পেলাই যদি সূক্ষ্মভাৱে ৰাখিব পাৰিলেহেঁতেন, সুন্দৰভাৱে যদি জীয়াই ৰাখিব পাৰিলেহেঁতেন আমি ক'বলগীয়া একো নাছিল। মানাহলৈ বহুকেইটা গঁড় নিলে, তাত এতিয়া মানাহত আমি প্ৰৱেশ কৰি দেখিছোঁ এটা গঁড়ো আমি লক্ষ্য টুৰিষ্টে পৰ্যটকে দেখিবলৈ পোৱা নাযায়। শনিবাৰে ৰাষ্ট্ৰীয় উদ্যানৰ পৰা নিয়া হ'ব গঁড় দুটাকৈ। ইতিমধ্যে প্ৰস্তুত হৈছে কাজিৰঙা বন বিভাগ। ৰাইন ভিজন 2020ৰ অধীনত বেচৰকাৰী সংগঠন WTI, WWF আদিৰ সহযোগত এই গড় স্থানান্তৰ কৰা হৈছে যদিও বিভিন্ন সময়ত কাজিৰঙাৰ দল সংগঠনে বা স্থানীয় ৰাইজৰ লগত কোনো ধৰণৰ আলোচনা নকৰাকৈ সম্পূৰ্ণ চোৰাংভাৱে নিয়া এই গড়কেইজনীক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে সচেতন মহলত। বিপৰীতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কাজিৰঙা আঞ্চলিক সমিতিৰ প্ৰতিক্ৰিয়া। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনক আমি সুৰক্ষা কৰিবৰ কাৰণে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে বিভিন্ন দল সংগঠন তথা কাজিৰঙাবাসী ৰাইজে যি অৱদান আগবঢ়াই আছে সেইকাৰণে মই ভাবোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন আজিলৈকে সুৰক্ষিত হৈ আছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ বাঘকে ধৰি বন্য জীৱ জন্তু দিনক দিনে বৃদ্ধি পাই আহিছে। এটা অতি লজ্জাজনক কথা যিবিলাক বন বিভাগ বা বিভিন্ন NGOয়ে কৰে কথাটো এইটোৱে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা কোনো কাজিৰঙাৰ বাসী ৰাইজে বা দল সংগঠনে কোনো নজনাকৈ কোনো এখন জাননী জাৰি নকৰাকৈ তেখেতসকলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা যি গঁড় দল হৰিণ বা বাঘকে নিয়া যি প্ৰচেষ্টা চলায় ই সম্পূৰ্ণভাৱে বন বিভাগ এক গৰিহণাযোগ্য। আৰু হয় আমি ইতিমধ্যে গম পাইছোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা 5টা গঁড় লৈ যোৱাৰ কথা চিন্তা চৰ্চা কৰি আছে। কিন্তু আমি অতি দুখ পাইছোঁ, আমি কাজিৰঙাতে জন্মগ্ৰহণ কৰি আজি ইমান দিনে ডাঙৰ দীঘল হৈ আছোঁ কিন্তু কাজিৰঙাখন কাৰ আচলতে আমাৰ এই অলপ খেলিমেলি হৈ আছে। কিয়নো ইয়াৰ পৰা বাঘ লৈ যোৱাৰ কথা আছে 5টা আৰু আজি 29 তাৰিখ ন, আজি 29 তাৰিখে গঁড় 5টা নিয়াৰ কথা আছে, ইতিমধ্যে যুঁজা চলাই আছে। এই গঁড়কেইটা কলৈ নিব, কোনে নিব আৰু কিহৰ কাৰণেও নিব আমাৰ কাজিৰঙাবাসী ৰাইজক কোনেও কাৰণত মানে এইবিলাক জনোৱা নাই, গতিকে এই নজনোৱাৰ কাৰণে আমি বহুত দুখ পাইছোঁ। কিয়নো কাজিৰঙাৰ পৰা ব্যুৰ' ৰিপৰ্ট, আজিৰ খবৰ।